নমস্কাৰ মোৰ নতুন ভিডিঅ'লৈ আপোনাক পুনৰ স্বাগতম জনাইছোঁ তো আজিৰ ভিডিঅ'টো আপোনালোকক ক'বলৈ ওলাইছোঁ যে মোবাইলৰ বিস্ফোৰণৰ বিষয়ে আপুনি বহুতো কথাই শুনিছে তো আজিৰ ভিডিঅ'টো হৈছে মোবাইল বিস্ফোৰণৰ ওপৰত আৰু কিয় হয় কেনেকৈ হয় আৰু আগতে মোবাইল বিস্ফোৰণ হৈছেনে বা জানিব বিচাৰিলে আপোনালোকে ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে প্ৰথমতে কওঁ যে মোবাইল বিস্ফোৰণ কেনেকৈ হয় মোবাইলৰ বিস্ফোৰণ জেনেৰেলি নহয় মোবাইলৰ বেটেৰীহে বিস্ফোৰণ হয় তো বেটেৰী বিস্ফোৰণৰ কাৰণে বাকী আমি মোবাইলটোক দুখ দিব নোৱাৰি বেটেৰীটো বহুত কিছুমান কাৰণ থাকে যি কাৰণে মোবাইলৰ বিস্ফোৰণ হ'ব পাৰে তো আপোনালোকে বহুতেই জানে যে কিছুমান মোবাইল জেনেৰেলি বিস্ফোৰণ হোৱা দেখা গৈছে নাম নকওঁ কোম্পানী বিস্ফোৰণ প্ৰায় হোৱা দেখা গৈছে আমি বহুতো নিউজো পাইছোঁ যে বিস্ফোৰণ হোৱাৰ তো সকলোৰে মনত এটাই মনত ভাবে কিয় মোবাইল বিস্ফোৰণ হয় আৰু কেনেকৈ মোবাইলৰ বিস্ফোৰণ হয় আৰু কোনটো মোবাইল কোম্পানী বেছি বিস্ফোৰণ হৈছে কোম্পানীৰ নামটো ক'ব নিবিচাৰোঁ কাৰণ যিকোনো মোবাইলে বিস্ফোৰণ হ'ব পাৰে যদি আমাৰ নিজৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমি ভুল কৰোঁ বা কোম্পানীৰ মেনুফেকচাৰিঙতো কিবা ভুল ত্ৰুটি হৈ যাব পাৰে কেতিয়াবা কোনো মডেলৰ ওপৰত তেতিয়াও বিস্ফোৰণ হ'ব পাৰে জেনেৰেলি কওঁ যে মোবাইল বিস্ফোৰণ তেতিয়া দেখা নাই কিছু মোবাইল বেটেৰীবোৰ এবছৰ 1.5 বছৰমানৰ পিছত ফুলি যায় কিছুমান মোবাইলৰ বেটেৰী তেতিয়াৰ পিছত যদি আমি মোবাইলটো সেই বেটেৰীটোকে ইউজ কৰি থাকোঁ তেতিয়াহ'লে বিস্ফোৰণ হ'ব পাৰে কেতিয়াবা সেই বেটেৰীটোৰ তেতিয়াহ'লে মোবাইলটোক দুখ দিব নোৱাৰি কাৰণ তেনেকুৱা অৱস্থাত আমি বেটেৰীটো চেঞ্জ কৰি ল'ব লাগে নতুন বেটেৰী লগাব লাগে আৰু সেইটো কোম্পানীৰ বেটেৰী লগাব লাগে যিটো কোম্পানী আমি ইউজ কৰিছোঁ বা যিটো কোম্পানী আমি মোবাইল ব্যৱহাৰ কৰোঁ সেইটো কোম্পানীৰ বেটেৰীহে আপোনালোকে লগাব কাৰণ বেলেগ কোম্পানী আপুনি বেটেৰী লগাব মোবাইলৰ যিটো চাৰ্জিং ছিষ্টেম যি ৰখা হৈছে তেতিয়াহ'লে বেটেৰী আপোনাৰ ফুটিব পাৰে কাৰণ বেলেগ বেটেৰী আপুনি ইউজ কৰিছে আপোনাৰ সেই অনুপাতে যিমানটো ভল্ট থাকিব লাগে যিমানটো মেনুফেকচাৰিঙৰ কেপাচিটি থাকিব লাগে হয় সেইটো বেটেৰীত কম থাকিব পাৰে বা বেছি থাকিব পাৰে যিটো নহ'বও পাৰিছে তাৰ ফলতো বেটেৰী বিস্ফোৰণ হ'ব পাৰে মোবাইলৰ সেইটো মেইন কথা দ্বিতীয়টো কথা হৈছে আমি যেতিয়া আমাৰ চাৰ্জাৰটো বেয়া হৈ যায় আপোনালোকে জানে মোবাইলৰ চাৰ্জাৰ সোনকালে বেয়া হৈ যায় তেনে কণ্ডিশ্যনত আমি বেলেগৰ চাৰ্জাৰ ব্যৱহাৰ কৰোঁ বেলেগ মানে ধৰক ঘৰতে কাৰোবাৰ আছে বা লগৰ কাৰোবাৰ থাকিলে আমি বেলেগৰ চাৰ্জাৰ ব্যৱহাৰ কৰোঁ বেলেগৰ চাৰ্জাৰ ব্যৱহাৰ কৰিলেও মোবাইল বিস্ফোৰণ হ'ব পাৰে কাৰণ যিটো কেপাচিটি বা মেনুফেকচাৰিং কেপাচিটি দিয়া হৈছে মোবাইলটো মেচিনৰ ভিতৰত চাৰ্জিং পইণ্টৰ কাৰণে সেইটো কম হ'ব পাৰে বা বেছিও হ'ব পাৰে যদি কম হয় চাগে ভালেই বেছি হ'লে কাৰণ কেপাচিটি ল'ব নোৱাৰি মোবাইল ফুটিব পাৰে সেইটো এটা কণ্ডিশ্যন মোবাইল বিস্ফোৰণ হোৱাৰ আমি জেনেৰেলি সেই মানে অনদেখা কৰি দিওঁ তেনেকুৱা কিছুমান কাৰণত বিস্ফোৰণ হ'ব পাৰে জেনেৰেলি আমি কওঁ যে বেটেৰী যেতিয়া বেয়া হয় তেতিয়া চেঞ্জ কৰি লওক আৰু ভাল বেটেৰী লগাওক যিটো কোম্পানী বেটেৰী আপোনালোকে কেতিয়াও ইউজ নকৰিব মোবাইলৰ ক্ষেত্ৰত কাৰণ আপোনাৰ বিস্ফোৰণ হ'ব পাৰে আপুনি চলাই থাকিব পাৰে কাৰোবাৰ নহ'ব পাৰে কিন্তু আপোনাৰ ক্ষেত্ৰত হৈ যাব পাৰে তৃতীয়তে কওঁ যে কেতিয়াবা মেনুফেকচাৰিং ডিফেক্ট হয় মোবাইলৰ বেটেৰীটো মেনুফেকচাৰিং ডিফেক্টৰ ফলত যিকোনো কেতিয়াবা কোনো নতুন মডেল আহে তেতিয়া দেখা যায় যে মেনুফেকচাৰিং ডিফেক্টৰ ফলতো মোবাইলৰ বিস্ফোৰণ হ'ব পাৰে জেনেৰেলি এটা কোম্পানী মডেলৰ প্ৰায় মোবাইলৰ বিস্ফোৰণ হোৱা দেখা গৈছিলে তো সেইটো কোৱা হয় মেনুফেকচাৰিং ডিফেক্ট হ'লে আপুনি বাৰু আপোনাৰ একো তাত হাত নাই আপুনি একো কৰিব নোৱাৰে কিন্তু যদি আপোনাৰ নিজৰ হাতত চেক কৰিব পাৰে কাৰণ তেনেকুৱা কণ্ডিশ্যনত আপুনি যেতিয়া বিস্ফোৰণ বুলি জানিছে তেনেকুৱা মোবাইল লোৱাৰ পৰা আপুনি বিৰত থাকক কেতিয়াবা বিস্ফোৰণ হ'ব পাৰে আপোনাৰ যিকোনো শৰীৰৰ অংগত আঘাত সানিব পাৰে বিস্ফোৰণৰ ফলত সেইকাৰণে আপুনি সাৱধানতা আগতেই লোৱাটো ভাল কাৰণ যেতিয়া বিস্ফোৰণ হৈছে বুলি জানে বা তেনেকুৱা কণ্ডিশ্যন শুনে তেতিয়াহ'লে নিজে সাৱধান হ'ব লাগে তিনিটা কথা ক'লোঁ যে আপোনালোকে এইকেইটা কথা প্ৰায় মানুহে জানিব পাৰে নাজানিব পাৰে আৰু কিছুমান কথা আছে যি কাৰণে মোবাইল বিস্ফোৰণ হ'ব পাৰে আমাৰ জেনেৰেলি মোবাইল চাৰ্জ কেতিয়া হয় মোবাইলটো চাৰ্জ আমি ৰাতি চাৰ্জ লগাই থৈ দিওঁ গোটেই ৰাতিটো লগাই থয় তাৰপিছত মোবাইল চাৰ্জিং ফুল চাৰ্জৰ পিছততো মোবাইল চাৰ্জ নহয় কিন্তু লগাই থোৱাৰ ফলত আপোনাৰ মোবাইলৰ বেটেৰী বেয়া হ'ব পাৰে বা মোবাইলৰ বেয়া হ'ব পাৰে পাৰ্টছ তেনেকুৱা কণ্ডিশ্যনতো মোবাইল বিস্ফোৰণ হোৱাৰ সম্ভাৱনা থাকে সেই সময়ত নহ'লেও তাৰ পিছৰ সময়খিনিত মোবাইল বিস্ফোৰণ হোৱাৰ সম্ভাৱনা থাকে জেনেৰেলি আমি বহুত মানুহৰ ক্ষেত্ৰতে এইটো হোৱা দেখা যায় কি মোবাইল চাৰ্জত লগাই থৈ দিয়ে তাৰপিছত 2 ঘণ্টা 3 ঘণ্টা ফুল চাৰ্জ হোৱাৰ পিছতো এনেদৰে থাকে আৰু এটা কওঁ যে মোবাইল চাৰ্জিঙৰ সময়ত আমি গেম খেলা ভিডিঅ' চোৱা ফোন কৰা তেনেকুৱা কণ্ডিশ্যনত কিছুমান মোবাইলৰ ক্ষেত্ৰত বিস্ফোৰণ হ'ব পাৰে কাৰণ সকলো মোবাইল সমান কেপাচিটি নহয় বা সেইটো অৱস্থাত লোড ল'বলৈ মোবাইলৰ সামৰ্থ্য নাথাকে যেতিয়া চাৰ্জিং দি থকা হয় তেতিয়াহ'লে তেনেকুৱা এটা কণ্ডিশ্যনত মোবাইলটো দুটা কাম কৰিব লগা হয় চাৰ্জিং আৰু যদি আপুনি ভিডিঅ' গেম খেলি আছে ভিডিঅ' চাই আছে ফোন কৰি আছে তেনেহ'লে দুটা কাম কৰিব লগা হয় তেনেকুৱা কণ্ডিশ্যনত ভাল মোবাইলো বিস্ফোৰণ হ'ব পাৰে জেনেৰেলি আমি কওঁ যে হেভি গেম খেলাৰ ফলত জেনেৰেলি বিস্ফোৰণ হোৱাৰ চান্সটো বেছি থাকে তেনেকুৱা কণ্ডিশ্যনত বহুতেই দেখা যায় যে বিস্ফোৰণ হয় আৰু চাৰ্জিং সময়তো আমি যিমান কম ব্যৱহাৰ কৰোঁ নিজৰ কাৰণে ভাল যিকোনো কামৰ ক্ষেত্ৰত আৰু প্ৰায় নকৰিলে আৰু বেছি ভাল হয়
কাৰণ আপুনি মোবাইলটো হয় কম চাৰ্জ হৈছে খুলি টানি বেলেগ কাম কৰক তেতিয়া আপোনাৰ একো বেয়া প্ৰভাৱ নপৰে বা বিস্ফোৰণ হোৱাৰ সম্ভাৱনা নাথাকে। এইকেইটা সৰু উপায় যিকেইটা আমি ল'লে মোবাইল বিস্ফোৰণৰ পৰা জেনেৰেলি বাচি থাকিব পাৰি। এইকেইটা একদম প্ৰাৰম্ভিক পৰ্যায় যিকেইটা আমি সকলোৱে জানিব পাৰিছোঁ, কিছুমানে জানে নাজানিব পাৰে। এইকেইটা আমি যদি ব্যৱস্থা গ্ৰহণ কৰোঁ আপোনাৰ মোবাইল বিস্ফোৰণৰ পৰা বিৰত আপোনালোকে লাভ কৰিব। আমি সদায় কাৰণ এবাৰ বিস্ফোৰণ হোৱাৰ পিছত কাৰোবাৰ দেখিছেনে কাণ বেয়া হৈ গৈছে, কিছুমানৰ জ্বলি গৈছে, এনেকুৱা কণ্ডিশ্যনো দেখাইছোঁ। আপোনাৰ হাতত থকাৰ পিছত চকু বেয়া হ'ব পাৰে। তো বেছিকৈ দেখা যায় কাণ বেয়া হওক বা কাণৰ প্ৰভাৱ পৰা দেখা যায়। সেইকাৰণে কওঁ যে সকলোৱে ইয়াৰ সৰু সৰু সমাধান ল'ব লাগে। আমি যদি সৰু ল'ৰা ছোৱালীয়ে খেলে তাৰ প্ৰতিও আমি সমাধান ল'ব লাগে, সিহঁতক তাৰ পৰা বিৰত ৰাখিব লাগে। আপুনি যদি জানে নিজৰ সন্তানক বা আপোনাৰ ল'ৰা ছোৱালীক এইকেইটা কথা সদায় জনাব লাগে মোবাইলৰ বিষয়ে, কাৰণ বেছিকৈ গেম খেলা যায় সৰু ল'ৰা ছোৱালী। তেনেহ'লে ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো